নমস্কার, মই মুজিত্র। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আসামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল, অসম মিজোরাম সীমান্তত সীমা বিবাদক লৈ যোৱাকালি যি নেকি উত্তপ্ত পরিস্থিতির সৃষ্টি হৈছিল আৰু মিজো দুর্বৃত্তৰ গুলিত অসম মাতৃৰ সাতগৰাকীকৈ বীর সেনানীয়ে প্ৰাণ আহুতি দিছিলে। প্ৰথম অৱস্থাত অসম আৰক্ষীৰ ছয়জনকৈ জোৱানে প্ৰাণ আহুতি দিয়া বুলি খবৰ আহিছিল, যদিও পৰৱৰ্তী সময়ত মৃতকৰ সংখ্যা সাতজনলৈ বৃদ্ধি পাইছে আৰু প্ৰায় অৰ্ধশতাধিক আৰক্ষী জোৱান বৰ্তমানো চিকিৎসালয়ত মৃত্যুৰ সৈতে যুঁজি আছে। আৰু যিসকল লোক নেকি শ্বহীদ হল অসম মাতৃৰ ভেটি ৰক্ষা কৰিবলৈ গৈ, সেই বীৰ সেনানীসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি ৰাজ্য চৰকাৰে অসমত তিনিদিনীয়াকৈ ৰাজ্যিক শোক ঘোষণা কৰিছে। আৰু আজি এই বিষয়টোক লৈ সবিশেষ আপোনালোকক এইটো ভিডিঅ'টো জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। শ্বহীদ জোৱানলৈ ৰাজ্য চৰকাৰৰ শ্ৰদ্ধাঞ্জলি, তিনিদিনীয়া ৰাজ্যিক শোক ঘোষণা ৰাজ্য চৰকাৰৰ। আজিৰে পৰা বৃহস্পতিবাৰলৈকে ৰাজ্যিক শোক ঘোষণা ৰাজ্য চৰকাৰৰ। সকলো কাৰ্যালয়ত অৰ্ধনমিত হৈ থাকিব ৰাষ্ট্ৰীয় পতাকা। এই সময়ছোৱাত অনুষ্ঠিত কৰা নহ'ব কোনো আনুষ্ঠানিক মনোৰঞ্জন কাৰ্যসূচী। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে, মিজো দুৰ্বৃত্তৰ গুলিত যিসকল অসম মাতৃৰ বীৰ সেনানী শ্বহীদ হ'ল তেওঁলোকৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই অসম চৰকাৰে তিনিদিনীয়াকৈ ৰাজ্যিক শোক ঘোষণা কৰিছে অসমত। আৰু এই সময়ছোৱাত বন্ধ থাকিব সকলো ধৰণৰ মনোৰঞ্জন কাৰ্যসূচী।